আজি সুধাকান্ত ডক্টর ভূপেন হাজৰিকাৰ 98 সংখ্যক জন্ম বার্ষিকী। অসমৰ স্বনামধন্য শিল্পীগৰাকীৰ পবিত্র উপজাত দিনটোত ৰাজ্যৰ প্ৰতিটো প্ৰান্তত পুৱাৰে পৰা অনুষ্ঠিত হৈছে জন্ম বার্ষিকীৰ অনুষ্ঠানসমূহ। রাজ্যৰ লাখ লাখ অনুরাগীয়ে সুধাকান্ত ডক্টর ভূপেন হাজৰিকাৰ প্ৰতি শ্রদ্ধা জনাই আয়োজন কৰিছে বিভিন্ন কাৰ্যসূচীৰে বিভিন্ন শ্রদ্ধাঞ্জলি, বিভিন্ন সাংস্কৃতিক অনুষ্ঠান। আজিৰ বিশেষ দিনটোত মহান মনীষী গণশিল্পীগৰাকীক সোঁৱৰি তিনিচুকীয়া জিলাৰ মাকুমত এজাক কণ কণ অকণিয়ে ব্যতিক্ৰমী চিন্তাধাৰাৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে। ৱাই ডি এম আৰ্ট এণ্ড যোগ স্কুলৰ 100 ছাত্ৰ ছাত্ৰীৰ সহযোগত মাকুমৰ পৰিচিত চিত্ৰশিল্পী মঞ্জিত কাশ্যপে ডক্টৰ ভূপেন হাজৰিকাৰ বৃহত্তম প্ৰতিচ্ছবি অংকন কৰি বিশ্ব অভিলেখ স্থাপন কৰে। ৱাই ডি এম আৰ্ট এণ্ড যোগ স্কুলৰ অধ্যক্ষ মঞ্জিত কাশ্যপৰ তৎপৰতাত 15 বছৰতকৈও কম বয়সৰ ছাত্ৰ ছাত্ৰীসকলে অংকন কৰে সুধাকান্ত ডক্টৰ ভূপেন হাজৰিকাৰ এখনি বৃহত্তম প্ৰতিচ্ছবি। নিজে ইয়াত আহি চালোঁ, 100 ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন বয়সৰ 5 বছৰৰ পৰা 15 বছৰ বয়সৰ ছাত্ৰ ছাত্ৰীয়ে আমাৰ মঞ্জিত কাশ্যপ দেৱৰ মানে আণ্ডাৰত তেখেত চলাইছিলে যিটো পেইণ্টিং কৰিলে 2 মিনিটৰ ভিতৰত হৈছে। আমি ষ্টপ ৱাচ লগাইছিলোঁ সম্পূৰ্ণ 2 মিনিটৰ ভিতৰত। আমি 3টা বস্তু আমি চাওঁ, এটা হ'ল সময় যিটো দিছে সেই সময়ৰ ভিতৰত হৈছেনে নাই, 2 নম্বৰ হ'ল আমি মেজাৰমেণ্ট যিটো হয় সেইটো চাওঁ সেইটো ঠিকে আছে, আৰু 3 নম্বৰ হ'ল ফাইনেল প্ৰডাক্ট যিটো আমি দূৰণত চালোঁ সম্পূৰ্ণ ধুনীয়াকৈ ভূপেন হাজৰিকা দেৱৰ যিটো ছবিটো বহুত ক্লিয়াৰলি মানে চিনি পোৱাকৈ হৈছে। গতিকে পৃথিৱীত আজিলৈকে ইমান ডাঙৰ মানে ভূপেন হাজৰিকা দেৱৰ মানে ছবি অঁকা হোৱা নাই বুলি আমি স্বীকৃতি দি এখন নেশ্যনেল চাৰ্টিফিকেট এতিয়া নেশ্যনেল ৰেকৰ্ড আমি দিবলৈ আমি আহিছোঁ আসাম বুক অৱ ৰেকৰ্ডছৰ হৈ। মই ৰাম কুমাৰ কাৰ্কি, ধন্যবাদ। তিনিচুকীয়া জিলাৰ মাকুমৰ শংকৰদেৱ শিশু নিকেতনত সুধাকান্ত ডক্টৰ ভূপেন হাজৰিকা দেৱৰ জন্ম বাৰ্ষিকী উপলক্ষে আয়োজিত এক অনুষ্ঠানত এই ৰেকৰ্ড কৰিবলৈ সক্ষম হয়। দেওবাৰ দিনটোত অনুষ্ঠানৰ আৰম্ভণিতে সুধাকান্ত ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলন কৰে মাকুম সাহিত্য সভাৰ সভাপতি চন্দ্ৰ বৰাই। তাৰ পাছতে এগৰাকী ছাত্ৰীয়ে বৰগীত পৰিৱেশন কৰি আৰম্ভ কৰিলে বৃহত্তম প্ৰতিচ্ছবি অংকন কৰা কাৰ্যসূচী। উল্লেখ্য যে ৱাই ডি এম আৰ্ট এণ্ড যোগ স্কুলৰ 100 ছাত্ৰ ছাত্ৰীৰ সহযোগত মাকুমত পৰিচিত চিত্ৰশিল্পী মঞ্জিত কাশ্যপে মাত্ৰ 2 মিনিটতে অংকন কৰি উলিয়াবলৈ সক্ষম হ'ল ডক্টৰ ভূপেন হাজৰিকাৰ এখনি বৃহত্তম প্ৰতিচ্ছবি। এশগৰাকী ছাত্ৰ ছাত্ৰীৰ প্ৰচেষ্টাত অসম বুক অৱ ৰেকৰ্ডছতো নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হয় দলটোৱে। মাকুমৰ ৱাই ডি এম আৰ্ট এণ্ড যোগ স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে মাকুমৰ শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ প্ৰাংগণত এই অভিলেখ গ্ৰহে। ইফালে এই ছবি অংকনৰ পিছতে অসম বুক অৱ ৰেকৰ্ডছৰ বিষয়া ৰাম কুমাৰ কাৰ্কিয়ে আৰু সহযোগীসকলে ছাত্ৰ ছাত্ৰীসকলক বঁটা প্ৰদান কৰে। আজি আমাৰ মাকুমত 98তম ভূপেনদাৰ জন্মদিন আমি উদযাপন কৰিলোঁ বিশ্বৰ ভিতৰত আটাইতকৈ ডাঙৰ তেওঁৰ প্ৰতিকৃতি অংকন কৰি। আমাৰ ৱাইডিম আৰ্ট এণ্ড য়োগা স্কুলৰ 100 ছাত্ৰ ছাত্ৰীয়ে 2 মিনিটৰ ভিতৰত তেওঁলোকে ভূপেনদাৰ আটাইতকৈ ডাঙৰ প্ৰতিচ্ছবি আঁকি উলিয়াইছে। আৰু ইয়াতে আৰু ইয়াৰ বাবে মই আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে আমাৰ অভিভাৱক অভিভাৱিকা সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক লগ দিয়াৰ বাবে, আমাক সহায় সহযোগ আগবঢ়োৱাৰ বাবে। আৰু ইতিমধ্যে আমাক বিচাৰক মণ্ডলীয়েও জনাইছে যে তেওঁলোকে নিজৰ বুক অফ ৰেকৰ্ডত সেইটো একচেপ্ট কৰিছে বুলি।